সপ্তাহত দুবাৰ তেনেকুৱা মানে ঢালি গৈ আছো মানে। হেল্লো গাইজ, তো ৱেলকাম বেক টু মাই ইউটিউব চেনেল চহাই মিক্স। আজি মোৰ মনটো বহুত খুচ বহুত খুচ, বিয়া পতাৰ পাছত মানে আজি খুচ লাগিছে মোৰ মনটো, মানে একো ভাষা ক'ব নাই, এনেকুৱা খুচ মানে মোৰ আজি কি কম। সদায় মানে মেহনত কৰি কষ্ট কৰি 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 সদায় বুলি নহয়, কেতিয়াবা দুদিনত এবাৰ, মাহেকত তিনিবাৰ, সপ্তাহত দুবাৰ তেনেকুৱা মানে ঢালি গৈ আছো মানে। যোৱাকালিহে মানে একদম ভাল খবৰটো আহিছে, একদম মই চক খাই গলো, একদম মনটো খুচ হৈ গল। পানীটো ঢালিলে না গছটো ডাঙৰ হব, গছটো ডাঙৰ হয় না ফল লাগিব। যোৱাকালি গুগলৰ পৰা মানে এডচেন্স কাৰ্ডটো আহি গল মোৰ, আপোনালোকক দেখাই দিম। এইটো গুগল এডচেন্স, অকল মানে এইটো আহিলে নহয়, আৰু বহুত আছে, অকল এইটো আহিলে বুলি পইচা আহিলে বুলি নহয়, এইটো মানে $10 হলেতো আহি যাব এইটো আপোনাৰ, আৰু বহুত আছে। এতিয়া মোৰ এইটো আহিছেহে মানে, এতিয়া মানে মোৰ ফুলটো ফুৰিছে, ফলটো লাগিবহে লাহে লাহেকে, যেতিয়া ফলটো লাগিব পকিব তেতিয়া আপোনালোকক কম, তেতিয়া কম যে আপোনালোকক ফলটো পকি গল খাবলৈ আহক বুলি, তেতিয়া ভিডিঅ' এটা পাই যাব আপোনালোকে। তো ভিডিঅ'টো মানে দীঘল নকৰোঁ, এইটো কাৰণে মই ভিডিঅ' কৰিছিলোঁ। এতিয়া ডিউটি পিনে ওলাওঁ।